असम में लगातार हो रही बारिश की वजह से बाढ़ जैसे हालात पैदा हो गए हैं ब्रह्मपुत्र नदी फिलहाल उफान पर बह रही है ऐसे में सोनितपुर जिले के कई इलाकों में नदी के आसपास कटाव की वजह से हालात भयावह होते जा रहे हैं सोनितपुर के बरसाला गांव में कई घरों को नुकसान हुआ है और सड़कें भी टूट गई हैं। लोगों का आरोप है कि जल संसाधन विभाग और विधायक को कई बार जानकारी देने के बावजूद कोई कार्रवाई नहीं की गई है আমাৰ এই ব্ৰহ্মপুত্ৰ নদীখনে ইতিমধ্যে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ইতিমধ্যে আজি দুই চাৰিদিনৰ ভিতৰত তিনিটা ঘৰ ইয়াৰ পৰা নদীত যা গ'ল মানুহখিনি ৰাস্তাৰ কাষতে ঘৰ বন বনাই আছে আৰু এই গৰাখনিতো হৈয়ে আছে তাৰ লগতে আমাৰ ৰাস্তাটোৱে আমাৰ এইটো মানে একদম মেইন ৰাস্তা এই ৰাস্তাটো আজি ইয়াৰ পৰা ল'ৰা ছোৱালী স্কুললৈ যায় হাট বজাৰ কৰে বৰচলা শিঙুৰী ঢেকীয়াজুলী এইটো ৰাস্তাই পৰাই আমাৰ এই অঞ্চলৰ মানুহে অহা যোৱা কৰে আধা ৰাস্তা গ'ল ইতিমধ্যে আৰু এটা ৰাস্তা মানে আৰু যদি চাৰি পাঁচ মিটাৰ যায় তেতিয়া আমাৰ এইটো গাঁৱৰ পৰা সেইটো গাঁৱলৈ যোৱা এই ৰাস্তাটো মানে বিচ্ছিন্ন হ'ব ব্ৰহ্মপুত্ৰ নদী খোৱাই আছে খোৱাই মোৰ ঘৰ বাৰী লৈ গৈছে বৰ্তমান ঘৰ ভাঙি ৰাস্তাৰ কাঁহতে ৰাখিছোঁ কোনো মাটি বাৰী নাই ক'ত উঠাম ভাবি আছোঁ ৰাস্তাৰ কাঁহতি ৰাখি তাতে উঠাম বুলি ভাবি আছোঁ ভাঙি আছে ভাঙি আছে এই বিদ্যুতৰ খুঁটি দুটা ইতিমধ্যে লৈ যাব লৈ যাব নেকি असम स्टेट डिजास्टर मैनेजमेंट अथॉरिटी की नई रिपोर्ट के मुताबिक कछार हेलाकांडी हो वेस्ट कार्बी आंगलोंग करीमगंज मोरीगाँव और नागांव जिलों में एक लाख उनतीस हजार पाँच सौ ऐसी ज्यादा लोग बाढ़ से प्रभावित हैं। इस साल बाढ़ भूस्खलन और तूफान की वजह से मरने वालों की कुल संख्या चौतीस तक पहुँच गयी है